অশান্তি জৰ্জৰ মণিপুৰত শান্তি কিছু পৰিমাণে ঘূৰি আহিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ মধ্যস্থতাকাৰীত, কিন্তু আকৌ অশান্তিলৈ পৰ্যৱসিত হ'ল। নিশা উগ্ৰপন্থী আৰু অৰ্ধসামৰিক বাহিনীৰ মাজত দুটা স্থানত ভীষণ গুলীয়াগুলীৰ ঘটনা সংঘটিত হ'ল, য'ত এগৰাকী BSF জোৱানে প্ৰাণ হেৰুৱালে। জ্বলিয়ে আছে মণিপুৰ। বিগত 3 মেৰ পৰা জ্বলি থকা মণিপুৰৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ইতিমধ্যে মণিপুৰ চৰকাৰৰ পৰা আইন শৃংখলাৰ সমস্ত দায়িত্ব নিজৰ হাতলৈ নিছে কেন্দ্ৰীয় চৰকাৰে। সেনা বাহিনীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অহৰ্নিশে চেষ্টা চলাইছে, লগতে হাজাৰ হাজাৰ BSF, CRPF, SSB, CISF জোৱানে চলাইছে অভিযান, লগত আছে আছাম ৰাইফলছ। ইয়াৰ মাজতে কুকি আৰু মেইটে সম্প্ৰদায়ৰ মাজত লাগি থকা সাম্প্ৰদায়িক সংঘৰ্ষত হাত উজান দিছে উগ্ৰপন্থী সংগঠনেও। সোমবাৰে নিশা চুগনুত BSFএ চলোৱা এক অভিযানত উগ্ৰপন্থীৰ সৈতে ভীষণ গুলীয়াগুলী হয়। এই গুলীয়াগুলীত নিহত হয় BSFৰ এগৰাকী জোৱান ৰঞ্জিত যাদৱ। ইপিনে চেৰত নিশা চলোৱা আন এক অভিযানত উগ্ৰপন্থীৰ গুলীত আহত হয় 2 আছাম ৰাইফলছৰ জোৱান। আহত জোৱান 2 ইতিমধ্যে হেলিকপ্টাৰ যোগে হাস্পতালত ভৰ্তি কৰোৱা হৈছে। উল্লেখযোগ্য যে মণিপুৰ হাইকোৰ্টৰ এক নিৰ্দেশৰ ভিত্তিত মণিপুৰ চৰকাৰে মেইটে সম্প্ৰদায়ক ST ষ্টেটাছ প্ৰদান কৰাৰ পিছৰে পৰা মণিপুৰত আৰম্ভ হৈছে সাম্প্ৰদায়িক সংঘৰ্ষ। ইয়াৰ মাজতে মণিপুৰ আৰক্ষীৰ বহু অস্ত্ৰ ভাণ্ডাৰৰ পৰা হাজাৰৰ হিচাপত মাৰণাস্ত্ৰ আৰু লাখৰ হিচাপত গোলা বাৰুদ লুটি নিছে একাংশ লোকে, যিবোৰেৰে এতিয়া একাংশ লোকে এটা সম্প্ৰদায়ে আনটো সম্প্ৰদায়ৰ বিৰুদ্ধে ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে। অশান্ত মণিপুৰক শান্ত কৰাৰ বাবে ইউনিফাইড কমাণ্ড ষ্ট্ৰাকচাৰত চলি আছে অভিযান। পিছে এই পৰ্যন্ত পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহা নাই। মণিপুৰৰ পৰা আহান্ত বিশ্বজিৎ মৈতিৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিধানসভাৰ অধ্যক্ষ